কবিতাৰ শিৰোনাম ফেচবুক বন্ধু। সময়বোৰ এতিয়া গতি কৰে ফেচবুকৰ সৈতে। ফেচবুকেই দেখোন এখন ৰং চঙীয়া পৃথিৱী। বন্ধুৰ সৈতে বন্ধুৰ প্ৰাণ ভৰা সংলাপ, দেশ বিদেশৰ বাৰ্তা, সাহিত্য চৰ্চা, ৰাজনৈতিক সমালোচনা ইত্যাদি প্ৰাচুৰ্যতাৰে ভৰপূৰ। ফেচবুকেই নমাই আনিছে একাকিত্বই পংগু কৰা জীৱনটোলৈ এখনি চঞ্চলা নৈ। আৰু সময়বোৰ মোৰ বাবে এতিয়া পাখি লগা ঘোঁৰা। অথচ এটা সময় আছিল যেতিয়া মোৰ কৰ্মত দুহাতৰ পৰিচৰ্যা বিচাৰি মাহী, পেহী, খুৰী, বৰমা বুলি কিমানজনে যে কোলাহল ৰচিছিল মোৰ চৰা ঘৰত। এতিয়া পদূলি মুখতেই মুখ ঘূৰাই, বাৰান্দা আৰু চকীখনতেই সীমিত হয় মোৰ একাকীৰ পৃথিৱী। পুনৰ আত্মসমৰ্পণ ফেচবুকৰ সৈতে। এফালৰ পৰা ক্লিক কৰি যাওঁ বিভিন্ন প্ৰান্তৰ বন্ধুত্বৰ প্ৰস্তাৱ। ক্ৰমাগত দীঘলীয়া হৈ আহে বন্ধুৰ তালিকা। মেছেঞ্জাৰত ভাৱৰ বিনিময় হয়। ছেটিঙৰ মাজতেই বিচাৰোঁ শৈশৱৰ বন্ধুৰ দৰেই মিঠা মিঠা সংলাপ। হাই মেগাপিক্সেল কেমেৰাত বন্দী মোৰ প্ৰফাইল ফটোখনতো ভৰি পৰে বহু বন্ধুৰ মন্তব্য। প্ৰাপ্তবয়স্কাক সুন্দৰী ৰমণীৰ আখ্যাৰে আঘাত কৰাৰ বিপৰীতেও আহে কিছু মাৰ্জিত বাৰ্তা। ফেচবুকৰ হে বন্ধু, হৃদয় বিনিময় হয় জানো? থাকে জানো ফেচবুক বন্ধুৰ সুখ দুখ, মান অভিমান, আৱেগ অনুভূতিক বুজিব পৰা অনুভৱী হৃদয়? পাৰে জানো সাজিব ফেচবুক বন্ধুৱে বিশ্বাস আৰু আস্থাৰ মজবুত সৌধ? উভতি যাওঁ অতীতলৈ, বন্ধুৰ সতে হাতৰ মুঠিত হাত থৈ খেলা দিনবোৰলৈ। তুলনা কৰোঁ ফেচবুক বন্ধুক ল'ৰালিৰ বন্ধুৰ সৈতে। বিষণ্ণ নীৰৱতাতকৈও অৰ্থহীন কোলাহল প্ৰিয় হৈ পৰে। হে জীৱনৰ সৈতে জীৱনক সমৰ্পণ কৰোঁ। মেছেঞ্জাৰৰ ছেটিঙৰ মাজতেই খেলোঁ বন্ধুৰ সৈতে। সময়ে ঠেকেচি পেলোৱা জীৱনটোৰ সৰাপাতত বিচাৰোঁ বন্ধুৰ প্ৰাণ ভৰা সংলাপ। লাগিলে সেয়া ভাৰ্চুৱেল পৃথিৱী এখনেই নহওক কিয়, বন্ধুক এৰি জীৱনে জানো পূৰ্ণতা পায়?